আৰু অসম সেনা লগতে বালিপাৰা ৰঙাপাৰা প্ৰেছ ক্লাব, বালিপাৰা ব্যৱসায় সন্থা, আকাশু আপচু, আপোনাৰ আকাশু আপচু আপচুৰ পৰা আচ্ছা এই গোটেই অসম জাতীয় যুৱ ছাত্ৰ পৰিষদ, এই আমাৰ যিখিনি বালিপাৰা আঞ্চলিকৰ যিখিনি সমিতি আছে, সকলোৰে লগত মিলি আমি এটা প্ৰচেষ্টা আজি কেইবছৰমানৰ পৰা আমি লৈ আছোঁ। এই প্ৰচেষ্টাৰ আমি ধাৰা আমি আগলৈ আমি আগুৱাই লৈ যাবলৈ আমি প্ৰচেষ্টা হাতত ৰাখিম আৰু ৰাইজৰ সহযোগিতাৰ লগত লৈ আমি নামেৰি বচাওক বুলি এটা আমি এটা আদৰ্শ এটা চবৰ মাজত আমি শিপাব বিচাৰিছোঁ। আমি তাৰ জৰিয়তে আমি নামেৰি যি মাৰাথন পাতিছোঁ, নামেৰি মাৰাথনটো আমাৰ আচলতে এটা প্ৰতীকী অনুষ্ঠান। এই অনুষ্ঠানৰ জৰিয়তে আমি মানুহক সজাগ কৰিব বিচাৰিছোঁ যে নামেৰি যিখন ৰাষ্ট্ৰীয় উদ্যান আছে, এই উদ্যানখন আমি বচোৱাৰ ক্ষেত্ৰত, ইয়াত থকা জীৱ জন্তু প্ৰকৃতি সকলোকে বচোৱাৰ ক্ষেত্ৰত আমি সজাগতা কৰিব বিচাৰিছোঁ। আৰু আমি ইয়াৰ লগতে মানুহক এটা কথা আমি বুজাব বিচাৰিছোঁ, আমি মানুহক ক'ব বিচাৰিছোঁ যে প্ৰকৃতিৰ লগত মানুহৰ যিটো সহাৱস্থান, যিটো বৰ্তমান উন্নত যিবিলাক দেশ, এই দেশত এইটো ধাৰা ইতিমধ্যে আৰম্ভ হৈছে যে প্ৰকৃতিৰ লগত, নদ নদীৰ লগত, জীৱ জন্তুৰ লগত মানুহে যদি সহ অৱস্থান কৰি যদি একেলগে সকলোকে লগত লৈ আগবাঢ়ি নাযাওঁ, ভৱিষ্যতৰ দিনত প্ৰকৃতি ধ্বংস হ'ব এইটো নিশ্চিত। গতিকে মানুহে নিজে বুজিব লাগিব যে প্ৰকৃতি থাকিলেহে মানুহ থাকিব। গতিকে এই কথাটো সজাগতা আনিবৰ বাবে সকলোকে লগত লৈ, সকলোৱে গছপুলি ৰোপণৰ পৰা আদি কৰি সকলো সংৰক্ষণ কৰাৰ ক্ষেত্ৰত আমি পৰৱৰ্তী সময়ত এনেধৰণৰ কাৰ্যসূচী ল'ম আৰু ৰাইজৰ সহযোগিতা আমি বিচাৰিছোঁ। আৰু সকলোকে পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ অনুষ্ঠানটি সাফল্যমণ্ডিত কৰাৰ ক্ষেত্ৰত। আমাৰ মুখ্য অতিথি আজি অনুষ্ঠানটি আমি টেনজিং বৰদোচাক মাতিছোঁ। তেওঁ নৱপ্ৰজন্মৰ আদৰ্শ খেতিয়ক। তেখেতে অৰ্গেনিক যিটো আপোনাৰ জৈৱিক সাৰ প্ৰয়োগ কৰি তেওঁলোকে চাহ বাগানৰ পৰা আদি কৰি জীৱ জন্তুৰ কাৰণে তেওঁ যিখিনি কাম কৰিছে তেওঁলোকে নিমন্ত্ৰণ জনাইছোঁ। লগতে আমাৰ পদ্মশ্ৰী অৰণ্য মানৱ যাদৱ পায়ংদেৱক মাতিছোঁ। লগতে আমাৰ কনজাৰ্ভেটৰ শিৱ কুমাৰ ছাৰ আছে আৰু লগতে আমি সৰ্প মানৱ সৌৰভ বৰকটিক আমি আমন্ত্ৰণ জনাইছোঁ। আমাৰ স্থানীয় আদৰ্শ খেতিয়ক, প্ৰকৃতিপ্ৰেমী, সমাজসেৱা আমি কমিশ্যন মিলি দিবক আমি এটা আমন্ত্ৰণ জনাইছোঁ। গতিকে তেওঁলোকক আমি এই অনুষ্ঠানলৈ আমন্ত্ৰণ জনাইছোঁ আৰু ৰাইজৰ যিটো সহায় সহযোগিতা, যিটো উৎসাহ, এইটো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আগতে অকল উৎসাহ আৰু সহযোগিতা কৰিলেই নহ'ব, প্ৰত্যেকে দায়বদ্ধ হ'ব লাগিব যে প্ৰকৃতি কেনেকৈ বচাব পাৰি, কেনেকৈ আমি সেউজীয়া কৰি ৰাখিব পাৰোঁ, নদ নদী কেনেকৈ সংৰক্ষণ কৰিব পাৰোঁ। গতিকে জীয়া ভৰলী সংৰক্ষণ, নামেৰি ৰাষ্ট্ৰীয় উদ্যানৰ সংৰক্ষণ, গছ গছনি সংৰক্ষণ, এইটোৱে আমাৰ মূল উদ্দেশ্য আজি অনুষ্ঠানটোৰ। ধন্যবাদ।